तो मैं क्लियर कर दूंगा तुम्हारे ऑडियंस के लिए। थोड़ा थोड़ा पास जाके, पास जाके तो बहुत अच्छा काम करे। বৰঘাটলৈ আহিলোঁ, বাছৰ কাৰণে ৰৈ আছোঁ এইখিনি জেগাত। বেক চাইডে আপোনাৰ লামডিং চামডিং যাব পাৰি, কাৰ্বি আংলং যাব পাৰি, আৰু এইফালে মোৰ লগত আছে মহা। মহাই মোক বঢ়িয়াকৈ হ'বলৈ আহিলে মহা ধন্যবাদ, মহাকৰে ধন্যবাদ দিব নালাগে, হ'লে দিছোঁ আৰু। আৰু আশা কৰিছোঁ আপোনালোকে এটা শিৱসাগৰ ব্লগ দি আছিল, ব্লগ এটা চাই খুবেই ভাল পাইছে, আৰু এটা শিৱসাগৰ ব্লগ এতিয়াও দিব আছে। আৰু যোৱাকালি মহামৃত্যুঞ্জয় মন্দিৰৰ ব্লগটো আপোনালোকে চালে, সেইটো কেনেকুৱা পাইছে জনাব। পাইছোঁ এখন বাছ ফাইনেলি ডিফুৰ, এতিয়া ডিফুৰ বাছতে চাগে যাব পাৰিম বকলীয়া। বঢ়িয়া, যেতিয়ালৈকে চিলা ঠিক নহয় গুজাৰা কৰি থাকিব লাগিব। মহা বাই বাই, মহাক ইয়াৰ পৰা বাই বাই দিলোঁ আৰু চব মজা ছিট এটা পাই গৈছোঁ। মই আচলতে তাতে ছিট নোপোৱাই ভালে পাইছোঁ, মানে এনেকুৱা ছিটবিলাকত বহি বেছি ভাল লাগে, একদম জাগা চাইছে পূৰা সন্মুখৰ পৰা বঢ়িয়াকৈ গৈ থাকিব। এইফালে দাদা এজন লগ পালোঁ, দাদা দীপুৰ হয় কাৰ্বি আংলং, দাদা নামটো জংগ কিছু। অঁ, দাদাই ইনভাইট কৰিছে কাৰ্বি আংলঙলৈ, এইবাৰটো একদম কম সময় লৈ পেলাই আহিছোঁ মাত্ৰ এদিন। এই ৰাস্তাখিনি কিন্তু বহুত ধুনীয়া দেই। একচুৱেলি কি হয়, এইখিনি আপোনাৰ ডবকা ৰিজাৰ্ভ, মানে ডবকাৰ গোটেই ফৰেষ্ট এৰিয়া পৰে, সেইকাৰণে অলপ মানে ৰাস্তাটো দেখাই পাইছে কেনেকুৱা ধুনীয়া। আহিম বুলি একো নাই, কম সময়ৰ কাৰণে আহিছোঁ, কিন্তু নেক্সট যেতিয়া আহিম 4-5 দিন সময় লৈ পেলাই আহিম, কাৰণ কাৰ্বি আংলংখন এক্সপ্ল'ৰ কৰিব লগা বহুত আছে, বহুত ধুনীয়া জেগা। ছাবস্ক্রাইব কৰিব আৰু লাইক কমেণ্ট কৰিব কাৰণে। আৰু দাদা নেক্সট কিন্তু কাৰ্বি আংলং আহিলে লগ পাম কিন্তু। হ'ব হ'ব, বঢ়িয়া। দাদা ইয়াত ডকমকা পালে, দাদা এতিয়া ইয়াতে অলপ ৰখি পেলাই ডিফুলৈকে যাব, গতিকে ইয়াৰ পৰা বিদায় দিছোঁ দেই। যিটো জেগাত গৈ আছোঁ বকলীয়া বুলি, তাতে হ'বলৈ গৈ আছে মিষ্টাৰ আছাম বডি বিল্ডিং কম্পিটিশ্যন। ইয়েছ, মিষ্টাৰ আছাম বডি বিল্ডিং কম্পিটিশ্যনত গৈ আছোঁ, দাদা এজনে ইনভাইট কৰিছে। আৰু গৈ থাকোঁতে এই ভাইটি এজন চিনাকি হ'লোঁ, কি নাম ভাইটি তোমাৰ? শ্ৰী কেশৱনাথ। কেশৱনাথ আপোনাৰ? তেওঁলোক দুজন মানে তাৰে যিখন ফিল্ডত মানে বডি বিল্ডিং কম্পিটিশ্যন হ'ব, কথা পাতোঁতে গম পালোঁ যে দুজন তাতেই থাকে, গতিকে মই বাছ ষ্টেণ্ডত নামি পেলাই ভাবিছিলোঁ যে কেনেকৈ যাম কি যাম, এতিয়া চিন্তা নাই, তেওঁলোকে মোক পহঁচাই। গাড়ী গুচি গ'ল। আৰু কোৱা চাওক, ফাৰ্ষ্ট মিষ্টাৰ আছাম আণ্ডাৰ আছাম ফিজিক এলায়েন্স, চ' আহিছোঁ এতিয়া ইয়ালৈ, ফটো মেইন গেট মিষ্টাৰ আছামৰ একদম বডি বিল্ডিং, মানে অলৰেডি আপোনালোক কৈছিলোঁ যে ভিডিঅ'টো বম জুই হ'ব, গতিকে য়েছ বম জুই ভিডিঅ' হ'বলৈ গৈ আছে। বকলীয়া ঘাট হাই স্কুল সৌখন চাওক, সৌ হাই স্কুল আৰু সৌ তাতে মজাকৈ একদম ষ্টেজ বনাই ৰাখিছে, কাৰণ ষ্টেজত জুই লাগিব আজি, মানে বুজিছে। সৌফালে পূৰা একদম চবেই বহিবিলাক খাই আছে, এইফালে বাইদেউহঁতে ইয়াতে বনাই আছে, মানে ৰান্ধনি খাল এইটোৱে ন, ইয়াতে গোটেই বনোৱা চনোৱা গোটেইবোৰ হৈছে। বাইদেউ কি কি বনিছে আজি? বিলাহী টক চব্জি আৰু চিকেন। কাৰ্বি আংলঙৰ জলকীয়া বাইদেউ দিওঁতে কৈছিলে বোলে অলপ সাৱধানে খাবা, মই যচতে খাই দিলোঁ, এতিয়া গোটেই ঘামত লুতুৰি পুতুৰি। ভাবিছিলোঁ আজি ভাতটো অলপ কমকৈ খাম, কিন্তু বাইদেউহঁতে যিটো টেষ্টি খানা বনাইছে নাখাই নোৱাৰিলোঁ, আৰু লৈছোঁহে মানে, আৰু একবাৰ দি মাংস আকৌ ভাত। মানে আপোনালোকে ৰান্ধা বঢ়া গোটেইখিনি কৰিছে ন, এইফালে বাইদেউহঁত আছে, কি কি নাম আপোনালোকৰ, নামকেইটা কৰিব হয় আপোনাৰ, আপোনালোক গোটেইকেইগৰাকী কি ইয়াৰে ন, এইফালে আৰু দুগৰাকী বাইদেউ আছে, নামকেইটা কৈ দিব আপুনি। সকলোৱে মিলি পেলাই খুব ধুনীয়াকৈ বনাইছে, বহুত বেছি টেষ্টি লাগিছে, খালি জলকীয়াটো মোক যিটো দিছে গোটেই গা মানে নকমো আৰু জ্বৰ। অ'কে, এতিয়া দেখুৱাই আছোঁ বস্তু এটা, প্ৰথমত এফালে চাওক, ইয়াতে চলি আছে ৰেজিষ্ট্ৰেশ্যন, আৰু ৰেজিষ্ট্ৰেশ্যনত বহুত কেইজন আছে, আৰু এইফালে মিণ্টু দা আছে, আপোনালোকৰ নামকেইটা হয়, আৰু আপুনি আপুনি আপোনাৰ গোটেইকেইজন ৰেজিষ্ট্ৰেশ্যন আছে ন, গোলাঘাটৰ পৰা আহিছে, কীৰ্তি গগৈ হয়, যি মনে মোৰ ষ্টুডেণ্ট আহিছে হয় নেকি, আৰু আপোনালোক কেইজনে সবৰে ষ্টুডেণ্ট ন, বঢ়িয়া, গতিকে আজি মানে ইয়াৰ পৰা যোৱাৰ পিছত বেলেগ যি নহওক অতি সোনকালে মানে ফিট হোৱাৰ ব্যৱস্থাটো কৰিব লাগিব, আৰু এইবোৰ যিবোৰ ৰুমবোৰ দেখিছে মানে যিমানবোৰ প্লেয়াৰ আহিছে সকলোকে ইয়াতে মানে থকাৰ ব্যৱস্থা আৰু খোৱাৰ ব্যৱস্থাটো দেখিলে আপোনালোকে কি বঢ়িয়াকৈ দিয়া হৈছে, ৰুম নম্বৰ 11 তেওঁলোকৰ ওচৰলৈ যাম।
মানে ৰুকটো জাস্ট আহি আছে আৰু এটা সেভিং সেভিং চলি আছে অলপ পিছত গোটেই বডি পেইণ্ট কৰা হ'ব মানে আজি কেছটো এনেকুৱা যিমানো ৰুম আছে যিমানো জাগা আছে চব জাগাতে যিমানো দেখে চব বডি বিল্ডাৰ নহয় বা বডি বিল্ডিঙৰ লগত জড়িত ব্যক্তি একচেপ্ট মোৰ অ'কে এতিয়া উঠি গৈ আছোঁ ষ্টেজখনলৈকে যিখন ষ্টেজত গধূলি লাগিবলৈ গৈ আছে জুই আৰু চবতকৈ ডাঙৰ কথা বহুতকেইজন ডাঙৰ ডাঙৰ অতিথি আহিব ইয়াতে যেনেকৈ চাওক এইফালে ডক্টৰ হেমন আংগ্ৰিজ নেশ্যনেল হেড বডি বিল্ডিঙৰ এইফালে আমাৰ শেখৰজ্যোতি মহন্ত আমাৰ শেখৰ দা মোক যোনে ইনভাইট কৰিছে ইয়ালে তাৰপিছত ইটো চাইডে চাওক ইয়াৰ গোটেই পষ্টাৰ ইয়ে বডি বিল্ডিঙৰ তাৰপিছত এইফালে ডক্টৰ অংকুৰ হস্তিৰ তেওঁ নেশ্যনেল মেনেজাৰ হয় বডি বিল্ডিঙৰ এইফালে আমাৰ অসমৰ লগতে সমগ্ৰ ভাৰতৰ গৌৰৱ আমাৰ গোলাপ্ৰভা দা গতিকে সকলোখিনিক আজি লগ পাম ট্ৰফিবোৰ ৱাও গোটেই ট্ৰফিবোৰ ইয়াতে ৰাখি থোৱা আছে গধূলি মানে ৰাতিকে এইবোৰ ডিষ্ট্ৰিবিউট কৰা হ'ব আৰু এই গোটেই মানে যিটো লাইভ হ'ব সেইটো টেলিকাষ্ট কৰিবলৈ নিউজ চেনেল আহে নে নাই নাজানো কিন্তু আহি আছে টি জি টক্স য়েছ তৰুণ গিল আহি আছে ইয়ালৈ আৰু মোৰ লগত বৰ্তমান আছে শেখৰদা থেংকছ আপুনি ইনভাইট কৰিলে ইনভিটেশ্যনটো দিলে গতিকে এতিয়া শেখৰদা আৰু বহুতকেইজন মানে দিগ্গজ ব্যক্তি আছে তেওঁলোকৰ লগত লগ কৰাই দিছে নেশ্যনেল ছেক্ৰেটাৰী হয় सब बढ़िया देखो भाई हमारा गोप्रो यूज कर रहे हैं मैं डॉक्टर पूछे थे कौन सा कैमरा मैं तेज बोलूंगा बिकॉज मुझे पता है मैं यूज करता हूँ गोप्रो तो मैं क्लियर कर दूंगा तुम्हारे ऑडियंस के लिए पास जाके तो बहुत अच्छा काम कर रहे हो तो इवेंट कवर कर रहे हो इवेंट कवर करेंगे बहुत अच्छा कर रहे हो यार बॉडी बिल्डिंग में जितने से ज्यादा लोग कवर करें उतना कम है बिकॉज इस स्पोर्ट को मेन स्ट्रीम लेके जाना है ऑल द बेस्ट एंड लोड्स ऑफ लव टू यू एंड योर बाकी असम आके से कैसा लगा अरे बहुत अच्छा लगा यार हम तो कल के आए हैं बस एथलीट के जेनेटिक्स सुपर्ब जेनेटिक्स मजा आ गया देख थैंक यू सर थैंक यू সকলো ৰেডি হৈ আছে এইফালে তেওঁলোকে অলপ মাছেল হেৰি কৰি আছে এইফালে কালাৰ কৰি আছে শ্বেভিং টেভিং হৈ গ'ল আৰু সকলো পূৰা ৰেডি হৈ আছে চলি আছে সম্বৰ্ধনা অনুষ্ঠান তৰুণ গিল অংকুৰ হস্তিৰ আৰু আমাৰ গোলাপ্ৰভা দা তেনেকুৱা তেনেকুৱা যিসকল ব্যক্তি স্পেচিয়েলি বাহিৰৰ পৰা অহা ব্যক্তিসকলৰ সম্বৰ্ধনা অনুষ্ঠান চলি আছে ব
একদম ভাবিব নোৱাৰা বস্তু এটা হৈ গ'ল, মানে একদম এইটো এক্সপেক্ট কৰা নাছিলোঁ মোৰ কাৰণে, মানে আনএক্সপেক্টেড আছিল। এইফালে মোৰ লগত কমিটিৰ এজন নাম ভাইটি আৰু টিকলা টিকলি কেইটামান আছে। কি নাম তোমাৰ? আৰু ফাইনেলি পাব্লিক ডিমাণ্ড আহিছে যে গোলাপ দাই সকলোকে অলপ দেখুৱাব লাগে, মানে বুজিছে গুড মৰ্ণিং গাইজ, গুড মৰ্ণিং ফ্ৰম বকলিয়া কাৰ্বি আংলং। অহাৰ আগত মনত বহুত প্ৰশ্ন আছিল, শংকা আছিল, কিন্তু যোৱাৰ সময়ত বহুত স্মৃতিলৈ গৈ আছোঁ আৰু স্পেচিয়েলি ভাইটিহঁতে যিখিনি মৰম দিলে বহুত বেছি ভাল লাগিল। গতিকে ভিডিঅ'টো ইমানতে এণ্ড কৰিব বিচাৰিছোঁ, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰক, যিসকলে নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰক। নতুন ভিডিঅ'ত আকৌ নতুন জেগাত লগ পাই আছোঁ, টাটা বাই বাই, জয় আহোম। গুলি বতাহে খৰালে চুপহি।